নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম আৰু IPL 2021ৰ আজি কোৱালিফায়াৰ 2 অনুষ্ঠিত হৈ যায় দিল্লী কেপিটেলছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত। কলকাতা নাইট ৰাইডাৰ্ছৰ অধিনায়ক ইয়ন মৰ্গেনে প্ৰথমতে টছত জিকি বলিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে, যিটো সিদ্ধান্ত সম্পূৰ্ণৰূপে শুদ্ধ হিচাপে বিবেচিত হয়। দিল্লী কেপিটেলছৰ বেটছমেনসকলে প্ৰথমৰ পৰাই অসুবিধাৰ সন্মুখীন হ'বলগীয়া পৰিৱেশৰ সৃষ্টি হয়। দিল্লী কেপিটেলছৰ পৃথ্বী শ্বয়ে 12টা বলত 18, শিখৰ ধৱনে 39টা বলত 36, ষ্টোইনিছে 23টা বলত 18, শ্ৰেয়ছ আয়ৰে 27টা বলত 30, অধিনায়ক পণ্টে 6টা বলত 6, হেটমায়াৰে 10টা বলত 17 আৰু অক্সৰ পেটেলে 4টা বলত 4 ৰান কৰিবলৈ সক্ষম হয়। এনেদৰে নিৰ্ধাৰিত 20 অভাৰত দিল্লী কেপিটেলছে KKRৰ সন্মুখত মাত্ৰ 136 ৰাণৰ টাৰ্গেট ৰাখিবলৈ সক্ষম হয়, যিটো নেকি ইমানো বেছি টান নাছিল। KKRৰ বৰুণ চক্ৰৱৰ্তীয়ে বলিঙত সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰিলে টীমটোৰ হৈ। তেওঁ 26 ৰাণ দি 2টা উইকেট দখল কৰিলে। ছাকিবৰ 28 ৰাণ দি উইকেট নাই, ফাৰ্গুছনৰ 26 ৰাণ দি 1টা উইকেট, সুনীল নাৰায়ণে 27 ৰাণ দি উইকেট ল'ব নোৱাৰিলে আৰু শিৱম মাভিয়ে 27 ৰাণ দি 1টা উইকেট দখল কৰিলে। অন্যহাতে টাৰ্গেট অতিক্ৰম কৰিবলৈ আহি KKRৰ ইমান সমস্যাৰ সৃষ্টি নহয়। তেওঁলোকে সুন্দৰ আৰম্ভণি কৰে, শুভমান গিলে 44 ৰাণ আৰু ভেংকটেশ আয়ৰে 55 ৰাণৰ অৱদান দিলে। নীতিশ ৰাণায়ে 13, ৰাহুল ত্ৰিপাঠীয়ে 12, দিনেশ কাৰ্তিকৰ 0, মৰ্গেনৰ 0, সকিব আলহাছনৰ 0, নাৰায়ণৰ 0, ফাৰ্গুছনো 0 ৰাণত 9টা আউট থাকে। গতিকে এনেদৰে যদি আপোনালোকে চাই, দিল্লী কেপিটেলছৰ বলাৰসকলে শেষত বহুকেইজনক 0 ৰাণত আউট কৰি খেলখন ধৰি ৰাখিছিল, যদিও শেষৰ 2টা বলত 6 ৰাণ লাগিছিল জিকিবলৈ আৰু ৰাহুল ত্ৰিপাঠীয়ে সেই 6টো মাৰি KKRক খেলখন জিকাবলৈ সক্ষম হৈছিল। দিল্লী কেপিটেলছৰ নৰখিয়াই 31 ৰাণ দি 2টা, অশ্বিনে 27 ৰাণ দি 2টা, আভেজ খানে 22 ৰাণ দি 1টা, অক্সৰ পেটেলে 32 ৰাণ দি উইকেট নাই আৰু ৰাভাদাই 23 ৰাণ দি 2টা উইকেট ল'বলৈ সক্ষম হয়। আৰু এইদৰে এখন অতি চাহৰুদ্ধকৰ মেটছত KKRে DC ঘৰুৱাবলৈ সক্ষম হয় আৰু বৰ্তমান সময় KKR আৰু CSKৰ মাজত ফাইনেল কনফাৰ্ম হৈছে। আপোনালোকে ফাইনেলখন 15 অক্টোবৰ নিশা 7:30 বজাৰ পৰা উপভোগ কৰিব পাৰিব চেন্নাই ছুপাৰ কিংছ আৰু কলকাতা নাইট ৰাইডাৰ্ছৰ মাজত। KKR আৰু CSK টীমৰ মাজত যিখন গ্ৰেণ্ড ফাইনেল অনুষ্ঠিত হ'ব অহা 15 তাৰিখে, সেইখনৰ ওপৰত বিশ্লেষণ দাঙি ধৰি অতি সোনকালে ভিডিঅ' আনি আছোঁ। গতিকে চাই থাকিব ক্ৰিকেট গুৰু আছাম এইটো ভিডিঅ'। যদি আপোনালোকে ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্রাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। ঘণ্টাটো দবাই থ'লে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকৰ মোবাইলত খেটেং খেটেংকৈ পাই থাকিব। তেতিয়ালৈকে ধন্যবাদ।